অরজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা উৰাব নেপ্ৰিয়ে এই জনমত মোৰ হিয়াৰ অপূৰ্ণ আশা। আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুতিথি। মৃত্যুতিথিত সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাক স্মৰণ ৰাজ্যবাসীৰ। কলাগুৰুৰ কালজয়ী সৃষ্টিৰাজিৰ চৰ্চাৰে মুখৰ সমগ্ৰ ৰাজ্য। আজি 20 জুন বিষ্ণুপ্ৰসাদ ৰাভা দিৱস। আজিৰ দিনটোতেই মৃত্যু হৈছিল শিল্পী, কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তিযুঁজাৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ। 1969 চনৰ 20 জুন তাৰিখে নিশা 2:25 তেজপুৰত মৃত্যুক সাৱটি লৈছিল ৰাভাদেৱে। আৰু তেতিয়াৰ পৰাই প্ৰতি বছৰে 20 জুনৰ দিনটো বিষ্ণুপ্ৰসাদ ৰাভা দিৱস হিচাপে পালন কৰি আহিছে অসমবাসীয়ে। সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতি সন্মান জনাই এই দিনটোত ৰাজ্যজুৰি পালন কৰি অহা হৈছে বিষ্ণু ৰাভা দিৱস। অসমীয়া জাতিক এক সমৃদ্ধিশীল জাতি হিচাপে গঢ়ি তোলাৰ বাবে অপ্ৰাণ চেষ্টা কৰা বিষ্ণু ৰাভাই 1909 চনৰ 30 জানুৱাৰীত বেংগল প্ৰেচিডেন্সিৰ ঢাকাত জন্মগ্ৰহণ কৰিছিল। তেওঁৰ পিতৃৰ নাম আছিল গোপাল চন্দ্ৰ মোছাহাৰী। ঢাকাৰ সেনা বিভাগৰ বিদ্যালয়ত হাইস্কুলীয়া শিক্ষা গ্ৰহণ কৰাৰ সময়তে পিতৃ গোপাল চন্দ্ৰ মোছাহাৰীৰ মৃত্যু হোৱা তেজপুৰস্থিত সম্বন্ধীয় লোকৰ ঘৰত থাকি তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰাই 1926 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হয় বিষ্ণুপ্ৰসাদ ৰাভা। হাইস্কুল শিক্ষান্ত পৰীক্ষাত সকলো পৰীক্ষাৰ্থীৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰাৰ বাবে বিষ্ণুপ্ৰসাদ ৰাভাই লাভ কৰে কুইন এম্প্ৰেছ পদক। সৈনিক শিল্পী কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আছিল এগৰাকী শিল্পী, কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তিযুঁজাৰু। বিষ্ণুপ্ৰসাদ ৰাভাই সংগীত, কবিতা ৰচনা কৰাৰ লগতে গল্প, উপন্যাস আৰু অসমীয়া সমাজ সংস্কৃতি বিষয়ক প্ৰবন্ধ পুথিও ৰচনা কৰিছিল। ৰংপুৰ কলেজত অধ্যয়ন কৰি থকাৰ সময়ত ৰাভাই বাঁহী আলোচনীৰ চিত্ৰলেখা বিভাগ পৰিচালনা কৰাৰ লগতে আবাহন আলোচনীতো লিখা মেলা কৰিছিল। 1935 চনত ৰাভাই প্ৰথম অসমীয়া বোলছবি জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতীত নৃত্য পৰিচালনাত সহযোগ কৰে আৰু তাৰ পাছতে জ্যোতিপ্ৰসাদ আগৰৱালাৰ লগ লাগি 1935-37 চনত ৰাভাদেৱে জয়মতী আৰু শোণিতকুঁৱৰী নাটকৰ বাণীবদ্ধ ৰূপ প্ৰস্তুত কৰিছিল। ৰাভাদেৱে লিখা কালজয়ী গীতসমূহ প্ৰতিজন অসমীয়াৰ বুকুত শিপাই আছে। অসমৰ সংস্কৃতি আৰু কৃষ্টিৰ ক্ষেত্ৰখনত অনবদ্য অৱদান আগবঢ়াই থৈ যোৱা এইগৰাকী মহান ব্যক্তিয়ে কাশীৰ হিন্দু বিশ্ববিদ্যালয়ত প্ৰদৰ্শন কৰা নটৰাজ নৃত্যত বিমুগ্ধ হৈ তেখেতৰ সাংস্কৃতিক বৰঙণিলৈ সন্মান জনাই সেই সময়ৰ হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণনে অসমৰ সংস্কৃতি আৰু কৃষ্টিৰ ক্ষেত্ৰখনত অনবদ্য অৱদান আগবঢ়াই থৈ যোৱা এইগৰাকী মহান ব্যক্তিয়ে কাশীৰ হিন্দু বিশ্ববিদ্যালয়ত প্ৰদৰ্শন কৰা নটৰাজ নৃত্যত বিমুগ্ধ হৈ তেখেতৰ সাংস্কৃতিক বৰঙণিলৈ সন্মান জনাই সেই সময়ৰ হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে সন্মান হিচাপে প্ৰদান কৰিছিল কলাগুৰু উপাধি। এসময়ত ৰাজনৈতিক জগততো খোজ পেলাইছিল এইগৰাকী মহান শিল্পীয়ে। 1945 চনৰ শেষৰ ফালে ভাৰতৰ বিপ্লৱী কমিউনিষ্ট দলৰ সংস্পৰ্শলৈ আহে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। 1955 চনত ভাৰতীয় কমিউনিষ্ট দল CPI-ত যোগ দিয়া ৰাভাই 1946 চনত চিৰাজ বোলছবিৰ কামত কলিকতালৈ যোৱাৰ সময়তে সেই দলৰ নেতা
সৌমেন্দ্রনাথ ঠাকুরক লগ পায় আর দলের সক্রিয় সদস্য হয়ে পড়ে। 1948 সনত বিপ্লবী কমিউনিস্ট দলক নিষিদ্ধ ঘোষণা করার পাছত 1948 সনের পর 1952 সনলে আত্মগোপন করে থাকে রাভাই। এই সময়ের বিষ্ণুরাম মেধির সরকারে কলাগুরু বিষ্ণুপ্রসাদ রাভার মূরর দাম ঘোষণা করেছিল 10,000 টাকা। 1952 সনত অবিভক্ত গোয়ালপাড়া জেলার দুতমা রাজচক্রর ঘিলাগুড়ি গাঁত সপত্নে গ্রেপ্তার হয় রাভা আর এবছরের জেললে যায়। ইয়ার পিছতে 1957 সনত ভারতীয় কমিউনিস্ট দলের প্রার্থীরূপে বরপেটা সমষ্টির বিধানসভার নির্বাচনত প্রতিদ্বন্দ্বিতা করে নির্বাচনত পরাজিত হয় বিষ্ণুপ্রসাদ রাভা। 1962 সনত ভারত চীন যুদ্ধর সময়ত চীনাপন্থী বলে রাভাক আকো বন্দী করে 9 মাহর জেলে প্রেরণ করা হয়। 1967 সনত তেজপুরের নির্দলীয় প্রার্থী হিসাবে বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করে জয়লাভ করা রাভায়ে 1968 সনত কোকরাঝার সমষ্টির লোকসভার নির্দলীয় প্রার্থীরূপে ঠিয় হয় যদিও পরাজয় বরণ করে। 1969 সনের 20 জুন তারিখে নিশা 2:25 তেজপুরত মৃত্যুক সাবতি লয় এইগৰাকী মহান বিপ্লবী শিল্পীয়ে। এইগৰাকী বিপ্লবী শিল্পীর আজির মৃত্যুতিথিত সৈনিক শিল্পী বিষ্ণুপ্রসাদ রাভাক স্মরণ রাজ্যবাসীর। রাজ্যের প্রান্তে প্রান্তে সরকারি বেসরকারি ভিন্ন অনুষ্ঠান প্রতিষ্ঠান দল সংগঠন সমূহে গ্রহণ করেছে বিভিন্ন কার্যসূচী। সরকারের উপরও ফটো ছাত্র সন্থা, ভারতীয় জনতা পার্টি, জাতীয়তাবাদী যুবছাত্র পরিষদকে আদি করে একাধিক দল সংগঠনে দিনজোড়া কার্যসূচী পালন করেছে রাভা দিবস। আজির এই দিনটিত ঠায়ে ঠায়ে বিষ্ণুপ্রসাদ রাভার গীতর আধারত গীত নৃত্য রচনা চিত্রাঙ্কন প্রতিযোগিতা অনুষ্ঠিত করে রাজ্যজুড়ি পালন করা হয়েছে রাভা দিবস। আজির এই পবিত্র দিনট রাভাদেবর কালজয়ী গীত সমূহরে মুখরিত হয়ে পড়েছে সমগ্র রাজ্য। সুযোগ্য সন্তান কবি, সাহিত্যিক, নাট্যকার, প্রখ্যাত সংগীতজ্ঞ, অভিনেতা, নৃত্যশিল্পী, সুনিপুণ চিত্রকার, বিচক্ষণ রাজনীতিজ্ঞ, সুদক্ষ খেলুয়ে আর নির্ভীক মুক্তিযোদ্ধা বিপ্লবী কণশিল্পী কলাগুরু বিষ্ণুপ্রসাদ রাভাদেবলৈ তেখেতর মৃত্যুবার্ষিকীর এই পবিত্র ক্ষণত আমিও যাচিল সশ্রদ্ধ প্রণাম। News Desk, My News Any.